হৰি নামৰ ধ্বনিৰে এটা মুখৰিত হৈছে কলিয়াবৰ, আৰু একশৰণ ভাগৱতী সমাজ অসমৰ উদ্যোগত কলিয়াবৰ জিলা শাখাৰ সহযোগত এই কলিয়াবৰৰ নিজ চিলামনা গাঁৱৰ যি একশৰণ ভাগৱতী সমাজৰ জিলা কাৰ্যালয় আছে বা জিলা নামঘৰ আছে তাত এতিয়া দুদিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে, উদযাপন কৰা হৈছে পালনাম মহোৎসৱ। আৰু মই দেখুৱাইছোঁ এই মুহূৰ্তত এই পৰিৱেশ, বিভিন্ন ঠাইৰ ভকত বৈষ্ণৱ আহি ইয়াত ভিৰ কৰা পৰিলক্ষিত। আৰু দুদিনীয়া কাৰ্যসূচীৰে একশৰণ ভাগৱতী সমাজ অসমৰ সৌজন্যত কলিয়াবৰ জিলা শাখাৰ ব্যৱস্থাপনত নিজ চিলামন্ধা গাঁৱৰ যি কেন্দ্ৰীয় কাৰ্যালয় আৰু কলিয়াবৰ জিলা পালনাম থানত ইয়াত দুদিনীয়া কাৰ্যসূচীৰে পালনাম মহোৎসৱ উদযাপন কৰা হৈছে। আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভক্ত বা ভকত বৈষ্ণৱ ইয়ালৈ আহিছে, যিহেতু এয়া কেন্দ্ৰীয় অনুষ্ঠান, একশৰণ ভাগৱতী সমাজৰ কেন্দ্ৰীয় অনুষ্ঠান। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ কেন্দ্ৰীয় পালনাম থানত ভিন্ন ঠাই, অসমৰ ভিন্ন ঠাই ভকত বৈষ্ণৱ আহি ভিৰ কৰিছেই। আৰু দুদিনীয়া কাৰ্যসূচীৰে ইয়াত যিহেতু পালনাম মহোৎসৱ উদযাপন কৰা হৈছে, আৰু লগতে ইয়াত বিভিন্ন কাৰ্যসূচী ইতিমধ্যে হৈ গৈছে। পুৱাৰ ভাগত পাত প্ৰসংগ আৰু ধৰ্ম ধ্বজা উত্তোলন আদি হৈ গৈছে, তাৰ লগতে ভাগৱত শোভাযাত্ৰাও হৈছে। আৰু এই মুহূৰ্তত আমি এই কলিয়াবৰ এই জিলা পালনাম থানৰ পৰিৱেশ দেখুৱাই আছোঁ, য'ত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱ আহি ভিৰ কৰা পৰিলক্ষিত হৈছে। আমি এই যিহেতু উদযাপন সমিতিৰ লোক আছে, তেওঁলোকৰ কাষলৈও যাম, কি কাৰ্যসূচী আছে, যিহেতু দুদিনীয়া কাৰ্যসূচীৰে পালনাম মহোৎসৱ পালন কৰা হৈছে। আৰু আমি এজন লোক আছে ভকত বৈষ্ণৱ, দুদিনীয়া কাৰ্যসূচীৰে পালনাম উদযাপন কি কৰিব? আমাৰ একশৰণ ভাগৱতী সমাজৰ আজি মহাপালনাম 26 তাৰিখ আজি অক্টোবৰ। সকলো ভক্তপ্ৰাণ ৰাইজক আমি আজি খুব ভালদৰে মানে আপোনাৰ আপ্যায়ন কৰিবৰ কাৰণে পালে খুব নথৈ আনন্দিত পাওঁ। কাৰ্যসূচী মানে এতিয়া বৰ্তমান ভাগৱত পাঠ আগবাঢ়ি গৈছে, ওলাই গৈছে, তাৰপৰা আহি আমি পালনাম আৰম্ভ হ'ব আৰু কিবা ধৰ্ম আলোচনী সভা হ'ব, তাতে সকলো ৰাইজে বহি ধৰ্মৰ ওপৰত, সকলো প্ৰান্তৰ মানুহ আছে, ধেমাজি লখিমপুৰ, একশৰণ ভাগৱতী সমাজ বুলি ধৰ্মৰ প্ৰতি যাৰ আকৃষ্ট আছে, আৰু ধৰি লওক যোনে গম পাইছে সকলোখিনি আহিছে, গতিকে সকলো ধৰ্মপ্ৰাণ ৰাইজক, আৰু যদি আহিবলৈ মন আছে এতিয়াও আহিব, আহি সকলো অনুষ্ঠান পাক পাৰ সকলো পাৰ কৰিবৰ কাৰণে নিশ্চয়কৈ মই দেখুৱাম পৰিৱেশ। এই মুহূৰ্তত ৰাইজৰ ভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱ আহি ইয়াত উপস্থিত হৈছেহি। আৰু যিহেতু দুদিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে কাৰ্যসূচী, কি কি কাৰ্যসূচী এই মুহূৰ্তলৈকে হ'ল আৰু কি কি কাৰ্যসূচী আজি দিনটো হ'ব? কৃষ্ণ শংকৰগুৰু, আমাৰ বৰ্তমান পাত প্ৰসংগ হৈ গৈছে 4 বজাত, তাৰ পিছে পিছে আমাৰ ধৰ্মধ্বজা উত্তোলন হ'ল, তাৰপিছত আমাৰ তৰুণ বিৰাটী সমাজৰ প্ৰাৰ্থনা সভা হৈ গ'ল, বৰ্তমান আমাৰ শোভাযাত্ৰা ভাগৱত শোভাযাত্ৰা হৈ আছে, কণ্টেক্ট পিছতে আমাৰ মূল প্ৰসংগ আৰম্ভ হ'ব, 2 বজালৈ ধৰ্ম আলোচনী সভা আৰম্ভ হ'ব, ইয়াৰ লগে লগে সন্ধ্যা ঠিক 7 বজাৰ লগে লগে গুণমালা আৰম্ভ হ'ব, গুণমালাৰ পিছতেই আমাৰ যি পৰম মংগলময় মহাপালনাম আৰম্ভ হ'ব, তাৰপিছত দেওবাৰে পুৱা 10 বজাত আমাৰ যি শৰণ ভজনৰ কাৰ্যসূচী আছে সেইখিনি হ'ব, তাৰ শেষত গৈ বিয়লি 5 বজাত ধৰ্মৰ অৱতৰণ হ'ব, আৰু আমাৰ যি দুদিনীয়া কাৰ্যসূচী তাৰ অন্ত পৰিব। কৃষ্ণ, ইয়াত আমাৰ অসমৰ প্ৰায় 28খন জিলাৰ ভকত আছে, গতিকে আমাৰ সমস্ত আহি ইয়াতে উপস্থিত হৈছেহি, গতিকে আমি সকলোৰে সেৱা ধৰিছোঁ, আৰু যিসকল আছে সকলোকে আমি আমন্ত্ৰণ জনাইছোঁ আপোনালোকৰ জৰিয়তে, লগতে আপোনালোককো আমি এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আমি বৰ সুন্দৰকৈ কৰিছোঁ আমি তেওঁলোকক, আমি তেওঁলোকৰ কাৰণে শিবিৰ ৰাখিছোঁ, বুঢ়া ভকতৰ কাৰণে বেলেগ, বাকী আমাৰ ডেকাসকলৰ কাৰণে সুকীয়া আছে, ৰন্ধন প্ৰক্ৰিয়াও তেনেকৈ ঠিক বেলেগ বেলেগ ৰাখিছোঁ আমি, মানে যাতে কোনো ভকতে কষ্ট নাপায় তাৰ কাৰণে আমি যিমান পাৰিছোঁ সুব্যৱস্থা আমি ব্যৱস্থা ৰাখিছোঁ। আমি ইয়াত ভাবি লৈছোঁ যে আমাৰ এই অনুষ্ঠানটোত অসমৰ প্ৰায় 10,000 ভকতৰ সমাগম হ'ব বুলি আমি আশা ৰাখিছোঁ, আৰু এই 10,000 ভকতৰ সেৱা ধৰিম বুলি আমি মনত আহ্বান লৈছোঁ। নিশ্চয়কৈ এনেদৰে দেখা গৈছে কলিয়াবৰ এই নিজ চিলামন্ধা গাঁৱৰ কেন্দ্ৰীয় পালনাম থান, এই থানত দুদিনীয়া কাৰ্যসূচীৰে মহা পালনাম মহোৎসৱ উদযাপন কৰা হৈছে, আৰু ইয়াত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱ আহিছে, একশৰণ ভাগৱতী সমাজৰ প্ৰতিখন জিলা প্ৰতিটো শাখাৰ বিষয়ে ভকত বৈষ্ণৱ আহিছে, আৰু হৰি নামৰ ধ্বনি এক উখল মাখল পৰিৱেশ সৃষ্টি হৈছে, আৰু ভকত বৈষ্ণৱৰ ইয়াত ভিৰ কৰিছে বিভিন্ন ঠাইৰ পৰা, উদুলি মুদুলি পৰিৱেশ হৈছে, আৰু দুদিনীয়া কাৰ্যসূচীৰে কলিয়াবৰ এই একশৰণ ভাগৱতী সমাজৰ জিলা পালনাম থানত দুদিনীয়াকৈ উদযাপন কৰা হৈছে পালনাম মহোৎসৱ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।